নমস্কাৰ, আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ। মই জয়ন্ত মাধৱ গোস্বামী। পেহেলগামৰ নৰসংহাৰৰ সময়ত কেনে আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল তাৰ এখন স্পষ্ট ছবি নিউজ 18ৰ সাংবাদিকত কেমেৰাত বন্দী হৈছে। পেহেলগামত সন্ত্ৰাসবাদীয়ে নিৰ্বিচাৰ গুলীচালনাৰ শব্দ শুনি থৰকাচুটি হেৰাইছিল অঞ্চলটোৰ সমীপতে থকা পৰ্যটকসকলৰ। প্ৰাণৰ মমতাত পলায়ন কৰিছিল বহু পৰ্যটকে। প্ৰাণৰ মমতাত পলায়ন কৰি বহু পৰ্যটক বোকাত আবদ্ধ হৈ পৰিছিল। ঘটনাস্থলীৰ কাষতে থকা বোকাত বহু শিশু, মহিলা তথা পৰ্যটকৰ জোতা বোকাতে সোমাই থাকিল। পেহেলগামৰ নৰসংহাৰস্থলীৰ সমীপতে এই ধৰণৰ এটি দৃশ্য আমাৰ সাংবাদিকে কেমেৰাত বন্দী কৰিছে। আগবঢ়াইছো সেই দৃশ্য। पार्क का गेट है, यहाँ पे ये फायरिंग हुई और मैं एक ऐसा सच आपको दिखाने की कोशिश करूंगा जो अभी तक दर्शकों ने नहीं देखा होगा। ये गेट है, समझने की कोशिश करें, जो दर्शक हमें देख रहे हैं मैं समझाने की कोशिश करूंगा। ये गेट है उस पार्क का। जब वहां पे अंधाधुंध फायरिंग हुई टूरिस्ट पे, जितने इर्द गिर्द टूरिस्ट थे वो जब भागे तो वो इस कीचड़ में फंस गए। आखिर ये है वो सबूत जो टूरिस्ट हर तरफ से बच्चे, ये देखिए किस तरीके से वो फंस गए थे यहाँ पे कीचड़ में। जूते, यहाँ कितने सारे पेयर जूतों के हैं, जहां मैं नजर दौड़ा रहा हूं इस कीचड़ में जूते फंस गए हैं। इससे अंदाजा आप लगा सकते हैं। ये देखिए खून भी लगा है इस जूते पे और जितनी भी टोपियां वगैरह हैं वो यहाँ ही छोड़ के भाग गए हैं और टूरिस्ट्स को रास्ता नहीं दिखा है कि कहां से भागेंगे। ये देख सकते हैं आप, इससे आप अंदाजा लगा सकते हैं कि क्या हालात रहे हैं यहाँ पे। ये टूरिस्ट्स के जूते इर्द गिर्द इस कीचड़ में फंसे हुए हैं क्योंकि दुश्वार गुजार रास्ता था। ये देखिए, ये है वो सच इस अटैक का जो शायद अभी दुनिया ने नहीं देखा है। ये देख सकते हैं किस तरीके से बच्चों के जूते दब गए हैं इस मिट्टी में। उसका मतलब कि जो भाग पाया वो भागा, जो नहीं भाग पाया उस पे अटैक हो गया। और ये आप देख सकते हैं यहाँ पर, ये देखिए जिसका जूता पहना था किसी ने, जब कीचड़ में जूता फंस गया दहशत इतना रहा होगा कि उन्होंने जूते यहाँ पर ही रखे और उसके बाद वो भाग गए। ये देखिए कीचड़ में किस तरीके से हर साइड से जूते फंसे हुए हैं उन लोगों के जो यहाँ पे भगदड़ में भाग गए। ये वो स्पॉट है, ये देखिए ये वो गेट है और इस गेट के अंदर जब फायरिंग हुई तो जितने भी लोग वहाँ पे टूरिस्ट थे इर्द गिर्द वो भागने लगे और जब वो भागे तो वो जूते जो है कीचड़ में उनके फंस गए। जहाँ पे भी मैं नज़र दौड़ा रहा हूँ वहाँ इसी तरीके से जूते के पेयर मिल रहे हैं मुझे। जूते छोटे छोटे बच्चों के जूते यहाँ पे हैं। ये देखिए किस तरीके से मिट्टी के अंदर दफन हो गए हैं ये जूते, क्योंकि आप अंदाज़ा लगा सकते हैं किस मुसीबत में फंसे हैं उस वक्त टूरिस्ट, क्योंकि ये दुश्वार गुजार रास्ता है और यहाँ पे कीचड़ रहती है। ऑल टेरेन व्हीकल पे चढ़ के लोग आते हैं और ये है वो असल हकीकत जो अभी तक दुनिया में नहीं पहुंची। देखिए कितना फ्रेश पेयर है जूतों का। जब यहाँ पे टूरिस्ट फंस गया होगा कीचड़ में तो उसने यहाँ ही जूता रखा, एक लेडीज़ जूता है, फीमेल कोई रही होगी, और उसके बाद वो अपनी जान बचा कर भाग गई है। ये देखिए ये जो जितनी कीचड़ आपको यहाँ से दिख रही है उसमें जूते फंसे हैं, उसमें चप्पल फंस गए हैं। ये देखिए कितने सारे जूते हैं, ये छोटे छोटे बच्चों के जूते हैं। यानी जिसको भी लगा कि वो अपनी जान बचा सकता है उसने अपनी जान बचाई। यहाँ पर यानी कि नंगे पाँव भागना पड़ा है टूरिस्ट्स को। ये देखिए ये हालात है यहाँ पे नज़र दौड़ा रहा हूँ, वहाँ पे मुझे जूते दिख रहे हैं। यानी जो यहाँ पे जूते लगा के टूरिस्ट आए थे उन्हें नंगे पाँव भागना पड़ा। जब हालात ऐसे हो गए और हर किसी को अपनी जान के लाले पड़ गए, जान बचाने की सूरत में वो भागते रहे और जूते इस मिट्टी में कीचड़ में फंसते रहे, चप्पल इस मिट्टी में फंसते रहे और वो भागते रहे, अपनी जान बचाते रहे। और जब वो पहलगाम पहुँचे यही वजह था कि कल जब किसी से हम बात कर रहे थे वो इतना फ्रस्ट्रेशन में था कि वो कुछ नहीं बोल पा रहा था। वो कह रहा था मेरे फैमिली मेम्बर्स कहाँ पे हैं, मेरे घर के सदस्य कहाँ हैं, टोपियाँ जिसने लगाई थी टोपियाँ यहाँ छोड़ के भाग गए हैं। और जो मैं यहाँ हालात देख रहा हूँ वाकई में आंसू आ रहे हैं, आंखों में आंसू आ रहे हैं और मैं समझ पा रहा हूँ कि हालात क्या रहे होंगे, किस तरीके से लोगों ने अपनी जान बचाने के लिए सब कुछ रखा होगा और वो भाग गए होंगे। तो ये एक अफरा तफरी का आलम होगा और जिसका सबूत यहाँ पे देखने को मिल रहा है और सबूत यहाँ ही रह गया है। जी, किसी शख्स को गोली मार दी गई, उसके फैमिली मेंबर्स भी वहां पे थे। वो क्या लेके जाएंगे यादें अपने साथ, जिंदगी भर वो ये सोचेंगे कि काश मैंने उसको पकड़ा होता, काश हम वहां नहीं गए होते। हो सकता है ऐसी भी कोई महिला हो
আৰু এনেদৰে বিভীষিকাৰ সৃষ্টি কৰা এটা দিন মঙলবাৰে দিনৰ 2:30 বজাত এই বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হ'ল য'ত নেকি পৰ্যটকেৰে গিজ গিজাই থকা পেহেলগামৰ য'ত ক্ষুদ্ৰ ছুইজাৰলেণ্ড বুলি কোৱা হয় দেশ বিদেশৰ বিভিন্ন পৰ্যটকৰে ভৰি থকা এটা স্থান সেই স্থানৰ পৰা আমাৰ গ্ৰাউণ্ড ৰিপৰ্ট আমি অব্যাহত ৰাখিছোঁ 10 दिन के बाद भूल जाऊंगा मैंने ऐसे काफी सारे वाक़ात देखे हैं लोगों को मरते देखा है फायरिंग देखी है ग्रेनेड हमले देखे हैं महिलाओं की मौत होते हुए देखी है बच्चों की मौत होते हुए देखी है मैं इन्हीं हालात में बड़ा हुआ हूँ जन्मा नहीं हूँ जब मैं जन्मा हूँ तब हालात ठीक थे लेकिन जब मैं बच्चा था स्कूल जा रहा था तो मैंने हालात इस तरीके के देखे लेकिन आज जो ये हमला हुआ ये पहली बार इस तरीके से टूरिस्ट पे इतना बड़ा हमला हुआ है मैं ये कहूँगा कि ये सब कुछ दर्दनाक है इसमें आप कोई अपनी सियासत करे मैं समझता हूँ ऐसा नहीं होना चाहिए बल्कि हकीकत ये है कि 26 लाशें आपके सामने हैं 26 घरों के चिराग बुझ गए हैं और 26 लोगों के फैमिली मेंबर्स की हालत इस वक्त क्या होगी वही एक रियलिटी है मैं और आप इंसिडेंट्स को रिपोर्ट करते हैं ये हमारा काम है ये हमारा प्रोफेशन है हम 10 दिन के बाद भूल जाएंगे अगर कभी ऐसा नहीं होना चाहिए कोई अटैक अगर कोई अटैक मान लीजिए खुदा ना खासा हो जाता है फिर से हम इसकी रेफरेंस देंगे इतना ही हम जिस तरीके से आपने मुझे सवाल पूछा मैं इसीलिए जवाब दे रहा हूं मैं कोई ओपिनियन जाहिर नहीं कर रहा हूं तो ये है रूबी का हकीकत जो मैंने यहाँ पे देखी हकीकत यही है कि 26 लाशें यहाँ से वापस जा रही हैं 26 গৰাকীকৈ পৰ্যটকৰ তেজেৰে ৰাঙলি হ'ল পেহেলগামৰ এই পৰ্যটনস্থলী ইটালী ইজৰাইলৰ পৰ্যটককে ধৰি 26 গৰাকী পৰ্যটক হিন্দু পৰ্যটকৰ ওপৰত এই নৰসংহাৰ কাশ্মীৰৰ এই নৰসংহাৰৰ আঁৰৰ এইসকল নৰপিশাচৰ আলোকচিত্ৰ ইতিমধ্যেই নিউজ 18ৰ হাতত আহিছে আমি সেই আলোকচিত্ৰ দেখুৱাইছো এই আলোকচিত্ৰ সন্মুখলৈ অহাৰ পূৰ্বে স্কেচ অংকন কৰা হৈছিল বিশেষজ্ঞ শিল্পীয়ে প্ৰত্যক্ষদৰ্শী বিৱৰণৰ ভিত্তিত স্কেচ অংকন কৰি উলিয়াইছিল সেই স্কেচ মুকলি হৈছে সমান্তৰালকৈ আলোকচিত্ৰ আহি পৰিছে কুখ্যাত সেই সন্ত্ৰাসবাদী গোটটোৰ 4জনীয়া এটা সদস্যৰ এখন আলোকচিত্ৰ 6টাকৈ সন্ত্ৰাসবাদীয়ে এই কাণ্ড সংঘটিত কৰাৰ তথ্য লাভ কৰা হৈছে 2 সন্ত্ৰাসবাদীয়ে পহৰা দিছিল আৰু বাকি কেইটাই হাতত অত্যাধুনিক মাৰণাস্ত্ৰ লৈ চলাইছিল সেই নৰসংহাৰ প্ৰায় 10-15 মিনিট জোৰা সেই নৰসংহাৰ য'ত নেকি ধৰ্ম সুধি কাপুৰ খুলি হিন্দু হয় নে মুছলমান হয় সেই প্ৰশ্ন কৰি এফালৰ পৰা চলাইছিল ধাৰাসাৰ গুলীবৰ্ষণ কলিমা পঢ়িবলৈ দিয়া হৈছিল নামাজ পঢ়িবলৈ দিয়া হৈছিল যিসকলে পঢ়িব পৰা নাছিল সেই সকলক চলাইছিল নিৰ্বিচাৰ গুলীচালনা পেহেলগামৰ সন্ত্ৰাসবাদী নৰসংহাৰৰ ঘটনাত প্ৰাণ হেৰুৱাসকলৰ ভিতৰত আছে অৰুণাচলৰো এজন তাগে হালিয়াং নামৰ এই লোকজনে প্ৰাণ হেৰুৱাই বায়ুসেনা বিভাগত কৰ্মৰত আছিল তাগে হালিয়াং পত্নীৰ সৈতে পেহেলগামৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈছিল তাগে হালিয়াং মঙলবাৰে বিয়লি হঠাৎ সন্ত্ৰাসবাদীয়ে পেহেলগামত বৰ্বৰভাৱে চলোৱা গুলীচালনাৰ ঘটনাত মৃত্যু হোৱা 26 জন পৰ্যটকৰ ভিতৰত আছিল তাগে হালিয়াং বায়ুসেনা বিভাগৰ প্ৰশাসনীয় সহযোগী ৰূপে কৰ্মৰত আছিল অৰুণাচলৰ তাগে সন্ত্ৰাসবাদীৰ এই আক্ৰমণত ঘটনাত স্বামী হন্তা চাৰু কামহুৱা সম্প্ৰতি সুস্থ অৱস্থাত আছে অৰুণাচলৰ জিৰত ঘৰ তাগে হালিয়াঙৰ ये महीना का जो है 16 तारीख को हम दोनों बातचीत हुआ फिर वो नया शादी था 1 साल ही हुआ था और उनका मिसेस को बुला करके उनके सामान को थोड़ा ले जाने के लिए दोनों एक साथ में आने के लिए वो प्रयास कर रहा था फिर मिसेस दोनों साथ में गए और हम तो इतना अनुमान है कि शायद उन्होंने जो है कश्मीर से निकल रहा है थोड़ा घूम करके आएंगे बोल करके सोचा होगा तो जहाँ पर जो घटना घटी है पहलगाम में तो उसी में जो है उनका जो है आज हादसा हो गया है और हम भारत सरकार से मामा का हिसाब से यही उम्मीद रखता हूँ और उनका पार्थिव शरीर को हमारा जीरो तक जहाँ पर हमारा जो है ALG ग्राउंड है एडवांस लैंडिंग ग्राउंड है वहाँ से हमारा 2-2.5 किलोमीटर का डिस्टेंस है यहाँ तक लाने से ठीक है और उसका साथ में मैं यही भी गुजारिश करना चाहेंगे कि हमारा जो अरुणाचल सरकार जो है पेमा खांडू जी मैं निवेदन करना चाहेंगे
आप जो पूछ के जो इस दुर्घटना को अपना तरफ से जो कार्य शुरू करें और पार्थिव शरीर को हमारा घर तक यहाँ पहुँचाने से मैं एक बहुत ही मतलब जो है धन्यवाद अर्पित करना चाहेंगे। इस वेरी अनफॉर्चुनेट है कि फलगाम में इस तरह के इंसिडेंट हुआ है, जेनोसाइड, जिसमें 28 लोग मारे गए हैं। उनमें से एक हमारा भाई तागे हाजंग, वो भी शहीद हो गए। और इस तरह के घटना को हम लोग ऐसे फैमिली मेंबर्स ऐसे जीरो की तरफ से, जो लोअर सुबनसिरी जो जिला है अरुणाचल प्रदेश में, उस तरफ से हम इसको निंदा करते हैं। वी कंडेम सच इंसिडेंट्स, और इस तरह का इंसिडेंट्स को भारत सरकार प्रॉम्प्ट एक्शन लेना चाहिए। আমি পেহেলগামৰ প্ৰতিটো আপডেট আমি আপোনাক জনাই যাম। এই মুহূৰ্তত মহানগৰীৰ এটি খবৰ, ৰাজপথত, গুৱাহাটীৰ ৰাজপথত ভয়ংকৰ দুৰ্ঘটনা। ট্ৰেভেলাৰৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী যুৱতীৰ। মৃত যুৱতীগৰাকী চানমাৰী ৰিম্পী শইকীয়া। স্কুটিৰে গৈ থকা অৱস্থাত মহতিয়াই নিলে ট্ৰেভেলাৰে। গুৱাহাটীৰ পাণবজাৰত সংঘটিত হৈছে এই ভয়ানক দুৰ্ঘটনা। পুনৰ জনাইছোঁ, মহানগৰীৰ পাণবজাৰত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। দ্ৰুতবেগী ট্ৰেভেলাৰৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী স্কুটি আৰোহী যুৱতীৰ। মৃত যুৱতীগৰাকী চানমাৰী ৰিম্পী শইকীয়া বুলি চিনাক্ত। স্কুটিৰে গৈ থকা অৱস্থাত পাণবজাৰত তীব্ৰবেগী ট্ৰেভেলাৰখনে খুন্দিয়াই থৈ যায়, মহতিয়াই থৈ যায়, য'ত থিতাতে প্ৰাণ হেৰুৱায় চানমাৰীৰ ৰিম্পী শইকীয়া নামৰ যুৱতীগৰাকী। পেহেলগামৰ সন্ত্ৰাসবাদী আক্ৰমণত নিহত হৈছিল স্থানীয় এজন যুৱকো। মঙলবাৰৰ ঘটনাত নিহত হোৱা একমাত্ৰ মুছলমান যুৱকজনৰ নাম সৈয়দ আদিল হুছেইন শ্বাহ। পেহেলগামত ঘোঁৰা ভাড়া দি জীৱন নিৰ্বাহ কৰা এইগৰাকী যুৱকে পৰ্যটকৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ নিজৰ প্ৰাণ বিসৰ্জন দিয়ে। পৰ্যটকক গুলীয়াবলৈ উদ্যত হোৱা সন্ত্ৰাসবাদীৰ পৰা মাৰণাস্ত্ৰ কাঢ়ি ল'ব বিচাৰিছিল সৈয়দ আদিল হুছেইনে। পেহেলগামৰ পৰ্যটনেৰে জীৱন নিৰ্বাহ কৰা সৈয়দ আদিল হুছেইনে কোনো কাৰণতেই সন্ত্ৰাসবাদীৰ বাবে পেহেলগামৰ দুৰ্নাম হোৱাটো বিচৰা নাছিল আৰু পৰ্যটকৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ মৃত্যুক সাৱটিলে সৈয়দ আদিল হুছেইনে। আৰু পেহেলগামৰ নৰসংহাৰৰ পাছতে আদিল হুছেইন শ্বাহৰ গৃহতো এতিয়া শোকৰ বন্যা বৈছে। बच्चा कमाए वाला से कोनो तो बड़ा ही से हाय अल्लाह के कर सौन के कर खुदाया। घर में और कोई नहीं है कमाने वाला? ना ना ना, हाँ। ये कमाए वाला, ये वहाँ पे घोड़ा चलाता था? हाँ, घोड़ा चलाता था। एक कल पहलगाम घोड़े चलाने के लिए गया था। अच्छा। मजदूरी को। फिर हम 3 बजे हमने सुना कि वहाँ पे ऐसा वाक़ा हो गया, जिसमें हमने इसको फोन किया तो फोन स्विच ऑफ आया इसका। फिर बाद में जब 3-4 बज गए, 4-4:30 बजे इसका फोन ऑन हुआ। फिर हम फोन करते रहे तो फोन किसी ने नहीं उठाया। फिर हम गए अजमुकाम थाने में। अच्छा। वहाँ हमने ये रिपोर्ट रखी। फिर हम वहाँ से आके आए घर में, और फिर बाद में पता चला कि इसको एक्सीडेंट हो गया वहाँ पे। तो फिर हमारे लड़के गए वहाँ, उन्होंने देखा जब तो ये अस्पताल में था वहाँ। 16 এপ্ৰিলত বিবাহপাশত আবদ্ধ হৈ পেহেলগামলৈ হানিমুনত গৈছিল নৌসেনা বিষয়া লেফটেনেণ্ট বিনয় নৰৱাল। পিছে নিষ্ঠুৰ নিয়তিৰ পৰিহাস। পত্নীৰ সন্মুখতে সন্ত্ৰাসবাদীয়ে হত্যা কৰিলে বিষয়াজনক। 2 বছৰ পূৰ্বতেই নৌসেনাত যোগদান কৰিছিল। মাত্ৰ 2 দিন পূৰ্বে বিবাহপাশত দুৰ্ভগীয়া বিষয়াজন আবদ্ধ হৈছিল। 2025 বৰ্ষৰ এপ্ৰিল মাহত বিবাহপাশত আবদ্ধ হৈ শ্ৰীনগৰলৈ ফুৰিবলৈ গৈছিল। নৱবিবাহিতা পত্নীৰ সৈতে ফুৰিবলৈ গৈ কৰুণ মৃত্যুক সাৱটি ল'লে এইগৰাকী সেনা বিষয়াই। पड़ोस में ही है नरवाल जी। अभी शादी हुई थी इनकी, 4 दिन पहले रिसेप्शन थी। सारी गली में खुशी का माहौल था। ये जानकारी मिली कि आतंकवादियों ने उनको पूछ के गोली मार दी है, और मौके पे ही उनकी
अभी शायद 4-5 दिन से ही सारी गली में पूरा खुशी का माहौल था इनका। পেহেলগাম আক্ৰমণত প্ৰাণ ৰক্ষা পৰিল অসমৰ এটা পৰিয়ালৰ। কলিমাত জনাৰ বাবে প্ৰাণ ৰক্ষা পৰে এটা হিন্দু পৰিয়ালৰ পত্নী পুত্ৰসহ পেহেলগামলৈ গৈছিল দেৱাশিষ ভট্টাচাৰ্য। পেহেলগাম সন্ত্ৰাসবাদীয়ে পেহেলগামত সন্ত্ৰাসবাদী আক্ৰমণ কৰাৰ সময়ত পৰ্যটকক কলিমা পঢ়িবলৈ কৈছিল। কলিমা পঢ়িবলৈ নাজানিলে গুলিয়াই হত্যা কৰিছিল পৰ্যটকক। আৰু এই সমগ্ৰ ঘটনা স্বচক্ষে প্ৰত্যক্ষ কৰাৰ পাছতেই দেৱাশিষ ভট্টাচাৰ্যই কলিমা পঢ়িছিল। সন্ত্ৰাসবাদীয়ে দেৱাশিষ ভট্টাচাৰ্যৰ বুকুত বন্দুক ৰাখিছিল, সুধিছিল কি কৈ আছা। তেতিয়া তেওঁ আৰু জোৰকৈ কলিমা পঢ়িবলৈ আৰম্ভ কৰিছিল। আৰু তাৰ পাছতে দেৱাশিষ ভট্টাচাৰ্যৰ কাষৰজনক মূৰত গুলী মাৰি সন্ত্ৰাসবাদীয়ে প্ৰায় 20 মিটাৰমান আগুৱাই গৈছিল। নিউজ 18ৰে হোৱা এক টেলিফোনিক বাৰ্তালাপত দেৱাশিষ ভট্টাচাৰ্যই লগতে জনায় যে চেক বুজি তেওঁ আৰু তেওঁৰ পত্নী আৰু সন্তানৰ সৈতে ফেন্সিং পাৰ হৈ পাহাৰৰ ওপৰলৈ উঠি গৈছিল। তাত জংঘলৰ মাজত কিছু সময় লুকাই আছিল। ঘোঁৰাৰ ভৰিৰ খোজ চাই চাই প্ৰায় 2-2.5 ঘণ্টা খোজ কাঢ়ে। পাছত ঘোঁৰা লোৱা এজন মানুহ তেওঁলোকক হোটেললৈ লৈ যায় আৰু তাৰ পিছত তৎক্ষণাত দেৱাশিষ ভট্টাচাৰ্যই শ্ৰীনগৰলৈ উভতি আহে। অসম বিশ্ববিদ্যালয়ৰ বাংলা বিভাগৰ অধ্যাপক হৈছে ভট্টাচাৰ্য। শিলচৰৰ শিবালী পাৰ্কৰ বাসিন্দা এই পৰিয়ালটো গুলীবৰ্ষণৰ সময়ত লুকাই আছিল জংঘলত। পেহেলগামত সন্ত্ৰাসবাদীৰ নৰসংহাৰৰ পৰা কথম্পি ৰক্ষা পৰিল অসমৰ শ্ৰীভূমিৰ এটা পৰিয়াল। লোকজনৰ দীঘলীয়া দাড়ি দেখি এৰি দিছিল সন্ত্ৰাসবাদীয়ে। দীঘল দাড়ি থকাৰ বাবে হয়তো মুছলমান বুলি ভাবি এৰি দিছিল হিন্দু পৰিয়ালটোক। হোৱা নাৰকীয় ঘটনাত শ্ৰীভূমিৰ এটা পৰিয়াল প্ৰত্যক্ষদৰ্শী আছিল আৰু বহুখানে তেওঁলোকে ৰক্ষা কৰিছে। তেওঁলোক কোনোমতে দৈৱক্ৰমে তেওঁলোকে বাচি ওলাইছে। আতংকবাদীয়ে তেওঁলোকৰ মূৰত বন্দুক লগাই দিছিলে, কিন্তু তাৰ পাছতো এৰি দিলে। এয়া এক সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে। আৰু যিহেতু তেওঁলোকৰ আমি যিমানখিনি জানিব পাৰিছো যেন এটা পৰিয়াল গৈছিলে, পিতৃ মাতৃ আৰু এজন যুৱক। পিতৃ আৰু যুৱকৰ গলত যথেষ্ট পৰিমাণে দাড়ি আছিলে, যিমানখিনি আমি জানিব পাৰিছো। তাৰ বাবে কিন্তু ৰক্ষা পৰিছে এই পৰিয়াল। এইখন ঘৰত থাকে তেওঁলোক, যদিও তেওঁলোকৰ আচল ঘৰ এয়া, কিন্তু শিলচৰত থাকে। তেওঁৰ পৰিয়াল, তেওঁৰ ভাতৃৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে তেওঁলোকৰ নাম বিলাক অলপ ক'ব নেকি? নমস্কাৰ, মই নবেন্দু দাস। কালি আপোনাৰ যেহেতু কাশ্মীৰ উপত্যকাত ঘটনা ঘটি আছে, এই মৰ্মান্তিক ঘটনাৰ মোৰ ভগ্নীপতি আৰু আমাৰ ভগ্নীৰ ল'ৰাটো তাৰ আপোনাৰ সাক্ষী আছে। মানে তাৰ চকুৰ সামনে আপোনাৰ যেবিলাক মানুহবিলাকে গুলি কৰি আছে, এইটো মানে দুঃখজনক। এইটো মানে ভাষাই প্ৰকাশ কৰা যায় না। তো তেওঁৰ লোকৰ মাথাতো মানে আমাৰ ভগ্নীপতিৰ মাথাৰ মধ্যেও আপোনাৰ বন্দুক খুদাইছিল। তো তাত কিবা মনে হৈছিল জানি না। আর তার ভিন্নধর্মী মানুহে মাটিত পৰি ধৰ্মৰ ঈশ্বৰৰ নাম লৈছিলে। টেৰৰিষ্ট তাত খুঁজিছিলে এবং তাত বলিছিলে যে আপুনি কোন হিন্দু না মুসলিম আপুনি। তো তার উত্তর না দিয়া নাই। সেফ বলছিল মানে কৈছিলে যে মই মুসলিমৰ মানে যে ইছলামৰ যে আপোনাৰ ধৰ্মবিলাকের কথাগুলো আছিলে তেওঁ কথা পাৰিছিলে। তো তেওঁলোকৰ মানে টেৰৰিষ্টৰ কি মনে হৈছিলে, যাই তাৰ পাছত তেওঁলোকে ভগ্নীপতি, ভগ্নী আৰু ভগ্নীৰ ল'ৰাটো চাৰি দিলে। তো তাৰ পাছত এই ইমান প্ৰায় 50 মানুহ হ'ব একেলগে গভীৰ জংঘলত ওলাই গৈছিলে, দৌৰাইছিলে এবং তাৰ পাছত ওলাই গৈছিলে। তাৰ কাৰণ আমি মানে কালি ৰাতি ফোনে হোৱাটছএপত অলপ যোগাযোগ হৈছিলে। পাছত আমি আজি ৰাতিপুৱা যেতিয়া মোৰ ভগ্নীপতিত আমি কথা পাৰিলে, তার পাছত এই কথাগুলা মানে জানিছো আমার ভগ্নীপতির কাছ থেকে। তো সেই কথাটো মানে আমার ইমান দুঃখ লাগিছে আর কি। তো তেওঁ এতিয়া মানে শ্ৰীনগৰত হোটেলত সেফ অৱস্থায় আছে। মানে এতিয়া চিন্তাৰ কোনো কাৰণ নাই, এইটুকু মই কৈছো। হয়, নিশ্চয়কৈ যিটো প্ৰকাশলৈ আহিছে যেন নাম সুধি সুধি, ধৰ্ম সুধি সুধি হত্যা কৰা হৈছিলে। আৰু এই ক্ষেত্ৰত তেওঁ অলপ যিহেতু এটা পৰিবেশ আছিলে, গতিকে তেওঁ ইছলাম ধৰ্মী বুলি কৈছিলে। আৰু তেওঁৰ যথেষ্ট পৰিমাণে দাড়ি আছিলে, পুত্ৰৰো দাড়ি আছিলে। গতিকে বেছি সময় নাছিলে, আতংকবাদী ইমানখিনি জাজ কৰিব নোৱাৰিছিলে। গতিকে এই সময়ত তেওঁলোকে এই সুযোগতে তেওঁলোকে আচলতে প্ৰাণে ৰক্ষা পৰে। আৰু পৰিয়ালটো বৰ্তমানে সুস্থ আছে। আমি পুনৰ তেওঁলোকৰ নাম অলপ জানিবলৈ চেষ্টা কৰিম। নাম তিনিজনৰ নাম। আমার ভগ্নীপতির নাম আছে দেবাশিস ভট্টাচার্য, ভগ্নীর নাম আছে মধুমিতা দাস ভট্টাচার্য, আর আমার ভগ্নীপতির ল'ৰাটোৰ নাম আছে ধ্ৰুৱদীপ ভট্টাচাৰ্য।
আমার ভগ্নিপতি বরাকপুরের একজন নামী নৃত্যশিল্পী, আমার ভগ্নিপতি আসাম ইউনিভার্সিটি বাংলা ডিপার্টমেন্টত অধ্যাপক, আর আমার ভগ্নিপতির যে ল'ৰাটো এইটো শিলচৰ মেডিকেল কলেজৰ ডাক্তাৰ আছে, ইণ্টাৰ্ণশ্বিপ চলি আছে। হয়, নিশ্চয়কৈ এটা ক'ব গ'লে এটা কলা অধ্যায়ৰ পৰা বাছি আহিছে আৰু এই সময় যেটো জানিব পাৰিছো যে তেওঁলোকে সুৰক্ষিত আছে, শ্ৰীনগৰত হোটেলত আছে, উভতি আহিব। নিশ্চয়কৈ এটা মৰ্মান্তিক ঘটনা আৰু অমানৱীয় বুলি ক'ব লাগিব। আৰু ধৰ্মৰ নামত যিসকলে সন্ত্ৰাস চলাইছে সঁচাকৈ এটা বেয়া পৰিৱেশত দিছে গৈ আছে। আৰু নিশ্চয়কৈ আজি ভাৰতেও ইয়াৰ প্ৰত্যুত্তৰ দিব, যিহেতু কিছুমান কথা জানিব পৰা গৈছে যেন পাকিস্তানী আতংকবাদী সংগঠন ইয়াতে জড়িত থকাৰ সম্ভাৱনা আছে বহুখিনি। ইতিমধ্যে আমি যিমানখিনি জানিব পাৰিছো যেন প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীৰ পৰা সকলে এই সন্দৰ্ভত পৰ্যালোচনা চলি আছে। গতিকে এইসকল দুটাৰ কাৰণে ভাৰত চৰকাৰ যথেষ্ট সচেষ্ট আছে। লগতে যেন আমাৰ জোৱানসকল আছে, আমাৰ জোৱানসকলেও কিন্তু গোটেই ৰাতিৰ পৰা অপাৰেশ্যন চলাই আছে। নিশ্চয়কৈ আজি দুপৰীয়া ভাগত কিবা এটা ভাল খবৰ পোৱা যাব। ইয়াৰ যেন প্ৰতিশোধ নিশ্চয় ভাৰতে ল'ব পাৰিব, এয়া হয়তো সম্ভৱ হ'ব। আৰু ইয়াৰ সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।